হ্যালো ফ্রেন্ডস, আজ ভিডিওতে আমি নবম শ্রেণীর শ্রেণীর অনুশীলন 1.3 আলোচনা করিম আজি। আৰু ইয়াতে প্ৰথম কোটো দিয়া আছে দ্বৈত সংখ্যাবোৰক দশমিক টেন ভূমিৰ সংখ্যাংক প্ৰকাশ কৰিব লাগে। প্ৰথমটো দিয়া আছে 101। চ' আমি আগতে শিকি আহিছোঁ দ্বৈত সংখ্যা জিৰ' আৰু ওৱানেৰে গঠিত সংখ্যাকেইটাকে কি বুলি কওঁ আমি দ্বৈত সংখ্যা, আৰু দুই ভূমিৰ সংখ্যাংকক দ্বৈত সংখ্যা বুলি কোৱা হয়। 101ক দুই ভূমিৰ এটা সংখ্যা, ইয়াক আমি দশমিক অৰ্থাৎ দহৰ ভূমিত প্ৰকাশ কৰিব লাগে। প্ৰকাশ কৰিব লাগে ইয়াতে দুই ভূমিৰ সংখ্যাংকত আমি বিস্তাৰ কৰিলে হৈ যাব। ওৱান ইয়াত থকা সংখ্যাটোৰ অংককেইটাৰ লগত ইয়াৰ ভূমিটো পূৰণ কৰি হাতবোৰ প্ৰথমৰ পৰা বাওঁফালে লাহে লাহে বাঢ়ি আহিব। এনেকৈ 0, 1, 2 আৰু ইফালে থাকিলে আৰু বাঢ়ি আহিলে হয় 3। তাৰপিছত এইখিনি সমাধান কৰিলে হৈ যাব। 1 × 2² দেট মিনচ 4 প্লাছ 0 × 2 0 প্লাছ 1 × 2⁻⁰ 1, যিহেতু 2⁻⁰ মান 1, এইখিনি যোগ কৰিলে হ'ব 5 5। আৰু এইটো যিটো আহিছে এইটো আমাৰ দশমিক পদ্ধতি হ'ব, মানে যে অংক 5 10 হৈ গৈছে। 101ক আমাৰ দহ ভূমিৰ সংখ্যাংকত প্ৰকাশ কৰিছে। চ' বাকীকেইটাও এনেকৈ কৰিলে হৈ যাব। ইয়াৰ পিছৰ অংকটো দিয়া আছে 111, 1111। ইয়াক আমাৰ দশমিক সংখ্যাংক দহ ভূমিৰ সংখ্যাংকত প্ৰকাশ কৰিব লাগে। ঠিক একে এইটো আমাৰ দুই ভূমিৰ বিস্তাৰ কৰি যিটো অংক সবকেইটাৰ লগত ওৱান আছে 1 × 2 প্লাছ 1 × 2 প্লাছ 1 × 2 প্লাছ 1 × 2 হাতবোৰ ইয়াৰ পৰা আহিব 0, 1, 2, 3। 1 × 2³ 8 প্লাছ 2² 4 2 প্লাছ 1, এইকেইটা যোগ কৰিলে হ'ব 15। আৰু তলত 10 দি দিলে হৈ যাব দহ ভূমিৰ সংখ্যাংক প্ৰকাশ কৰা। দুই নম্বৰ দিয়া আছে ইয়াতে তলৰ দশমিক সংখ্যাবোৰক দ্বৈত সংখ্যাত লিখা। ইয়াতে প্ৰথম নম্বৰটো দিয়া আছে 4 অৰ্থাৎ দ্বৈত আমাৰ নিজা অংকবোৰ যিবোৰ দশমিক অংক আছে 1ৰ পৰা যিমান অংক আছে সবকেইটাই ইয়াক দ্বৈত সংখ্যাত প্ৰকাশ কৰিলে কেনেকৈ প্ৰকাশ কৰিব লাগে। যেনেকুৱা 4 আছে, 4ক আমি দ্বৈত সংখ্যাত প্ৰকাশ কৰিব হ'লে 4ক আমি 2ৰে ভাগ কৰি যাব লাগিব। দ্বৈত মানে 2, আৰু এইটো 2ৰে ভাগ কৰিলে 2, 4 ভিতৰত ভাগ যায়। 2 × 2 = 4 আৰু বাকী কিমান থাকে 0। 2ক আকৌ আমি একবাৰ দিব পাৰোঁ, 2, 1 × 2 আৰু বাকী 0। এতিয়া উত্তৰটো হ'ব দশমিক অংক 2 দ্বৈত সংখ্যাত প্ৰকাশ কৰিলে উত্তৰটো ইয়াৰ পৰা তলৰ পৰা ইফালে যাম 1, 0, 0 বাকী থকাকেইটা ইয়াৰ পৰা আৰম্ভ কৰি যিকেইটা বাকী থাকিছিল, অৰ্থাৎ উত্তৰটো হ'ব 1, 0, 0, 1, 0, 2। তাৰপিছত আৰু এটা কৰিছোঁ, যেনেকুৱা 5ৰ আমাৰ দ্বৈত সংখ্যা উলিয়াব লাগে। 8 দি আছে 2 নম্বৰটো, সেইটো কৰিছোঁ 8 দি আছে, 8ক আমি 2 দি ভাগ কৰিব পাৰোঁ 2, 4 × 2 = 8 বাকী 0, 2, 2 × 4 বাকী 0, 2ক আকৌ 2ৰে ভাগ কৰিব পাৰোঁ 1, 0, অৰ্থাৎ এইটোৰ দ্বৈত সংখ্যা হ'ব 1, 0, 0, 0, 1, 0, 0, 0 আৰু ভূমি 2। ইয়াৰ পিছত আৰু এটা লৈছোঁ 45। 45ক আমাক দ্বৈত সংখ্যাত প্ৰকাশ কৰিব লাগিব। 45ক আমি দ্বৈত সংখ্যাত প্ৰকাশ কৰিব হ'লে 2ৰে ভাগ কৰি যাব লাগিব, 2 × 4, 2 × 4 অৰ্থাৎ বাকী কিমান থাকিব 1। 45ক ভাগ কৰিলে ভাগফল 20 আৰু বাকী 1 থাকিব, বাকীটো আমি এনেকৈ লিখি দিম। তাৰপিছত 2, 11 × 2 = 22 আৰু বাকী থাকিব 0। 2, 5 × 2 = 10 বাকী 1। 2, 2 × 4 বাকী 1। 2, 1, 0 এতিয়া ইয়াৰ উত্তৰটো হ'ব 45ক দ্বৈত সংখ্যাত প্ৰকাশ কৰিলে উত্তৰটো হ'ব 1, 0, 1, 1, 0, 1 তলৰ পৰা আহিব 1, 0, 1, 1, 0, 1, 2। ফ'ৰক আমাক দ্বৈত সংখ্যাত প্ৰকাশ কৰিব লাগে। 10⁴ মানে আমি জানো 10 আমি কিমানবাৰ পূৰণ কৰিব লাগিব 4 বাৰ 4 বাৰ 10 পূৰণ কৰিলে যিটো হয় তাৰ দ্বৈত সংখ্যা উলিয়াব হ'ব 1, 0, 0, 0। এতিয়া ইয়াৰ দ্বৈত সংখ্যা উলিয়ালে হৈ যাব, 2ৰে ভাগ কৰি গ'লে আহি যাব 10,000। 2ৰে ভাগ কৰিলে কিমান হ'ব 5,000, বাকী থাকিব 0। 2ৰে ভাগ কৰিলে হ'ব 2 ×
চারি, অর্থাৎ তারপিছত কি দশ, পাঁচ দুগুণ দশ, বাকি শূন্য, টু, বাকি শূন্য, বাকি শূন্য, টু, বাকি ওয়ান। এতিয়া বাকীখিনি কৰিলে হৈ যাব 312 থাকিলে, ইয়াতে 312 বাকী কিমান আছিলে, ওৱান আছিলে, এইটো ইয়াতে টু, 15 দুগুণ 30, তাৰপিছত ওৱান, শূন্য, চল 5 দুগুণ 10, বাকি ওৱান, দুই, উত্তর হবো ইয়ার পর 1 0 0 0 0 1, এইটু ওয়ানে যে এইটু ইয়াতে আনিছিলো, গতিকে এইটু ওয়ানে এবার হব 1 1 0, ইয়াতে আকৌ ওয়ান আছে 1 0 0 0 0 0, উত্তরটো হব। এতিয়া দ্বৈত সংখ্যাবোৰক দশমিকত প্রকাশ করা, যেনেকুৱা 1 2, সরি, দশমিক অংকবোৰক দ্বৈত সংখ্যাত প্রকাশ করো, 3 4 ডট, সব কেইটাকে আমি দ্বৈত সংখ্যাত প্রকাশ করব লাগে। তেনেহলে ওৱানৰ দ্বৈত সংখ্যা কিমান হব, ওৱানক যেহেতু আমি টুৰে ভাগ কৰিব নোৱাৰো, টুতকৈ সৰু, গতিকে ওৱানৰ দ্বৈত সংখ্যা হব, দ্বৈত সংখ্যা আমি লিখিম 0 1 2, টু, টুৰ পৰা আমি টুক আমি টুৰে ভাগ কৰিব পাৰোঁ, যেনেকুৱা 2 ভাগ 1, তেনেহলে টুৰ দ্বৈত সংখ্যা হব 1 0, 3ৰ দ্বৈত সংখ্যা 3ক আমি টুৰে ভাগ কৰিব পাৰোঁ, বাকি 1 2 1 0, অর্থাৎ 3ৰ দ্বৈত সংখ্যা হব 1 0 1। এনেকে আমি 1ৰ পৰা আৰম্ভ কৰি যিমান সংখ্যা আছে সবৰে দ্বৈত সংখ্যা 2ৰে ভাগ কৰি কৰি কৰিব পাৰোঁ। এতিয়া 2ৰ বি নম্বৰটো আছে ইয়াতে 2143, অর্থাৎ 2143 দশমিকটো কিমানৰ ভূমিত প্ৰকাশ কৰিব লাগে, আমাক 7ৰ ভূমিত প্ৰকাশ কৰিব লাগে, 7ৰ ভূমিত প্ৰকাশ কৰি যিটো ভূমিত প্ৰকাশ কৰিব লাগে আমাক সেইটো ভূমিৰে ভাগ কৰিলে হৈ যাব, অর্থাৎ 2 1, ইয়াতে লিখিছোঁ 2 1 4 3, আমি কিহেৰে ভাগ কৰিম, হাতেৰে ভাগ কৰি যাম, হাতেৰে ভাগ কৰিলে কিমান হ'ব ইয়াতে 3 0 6, ইয়াতে 21ৰ মাজত 3 7 গুণ 21 আৰু 6 7 গুণ কিমান 42 হয়, আৰু মাজত যিহেতু 2টা 2টাকৈ লৈছোঁ ইয়াতে শূন্য আহি যাব, মাইনাছ, বাকী কিমান থাকিব 1, তাৰপিছত আকৌ আমি এইটো হাতেৰে ভাগ কৰিম, হাতেৰে ভাগ কৰিলেও হ'ব 40 43, আৰু বাকী থাকিব ইয়াতে 5, আকৌ হাতেৰে আমি ভাগ কৰিম 6, বাকী থাকিব 1, যিহেতু 6 ইয়াতে হাততকৈ সৰু হৈ গ'ল, ইয়াতে আৰু হাতেৰে আমি ভাগ কৰিব নোৱাৰি, এতিয়া আমি উত্তৰটো লিখিব পাৰি, হাতৰ ভূমিত প্ৰকাশ কৰিলে হ'ব, ইয়াৰ মানটো হ'ব 2 1 4 3 = 6 1 6 6 1 5 1 5 1, যিহেতু হাতৰ ভূমিত প্ৰকাশ কৰিছোঁ ইয়াতে তলত ভূমিত হাত দিব লাগিব। 3 নম্বৰটো দিয়া আছে দশমিক পদ্ধতিত প্ৰকাশ কৰিব লাগে, 1 নম্বৰ ইয়াতে দিয়া আছে 32 ভূমি এইট দিয়া আছে, এইটো দশমিক পদ্ধতিত প্ৰকাশ কৰিব হ'লে যিটো ভূমি দিয়া আছে ইয়াতে সেইটো ভূমিত বিস্তাৰ কৰি গ'লে হ'ব, যেনেকুৱা ইয়াতে 8 দিয়া আছে আৰু 3 2ৰ লগত অংক আছে, 3 আৰু 2, অংক দুটাৰ লগত আমি ভূমিটো পূৰণ কৰিম, 3 × 8 + 2 × 8, আৰু 8ৰ ঘাতসমূহ সোঁফালৰ পৰা বাওঁফালে লাহে লাহে কি হ'ব, বাঢ়ি আহিব 0, তাৰপিছত 1, এতিয়া 8 to the power 1 8 হ'ব, আৰু 3 × 8 = 24, 2 × 8 8 to the power 0 যিহেতু 1 + 2, অৰ্থাৎ কিমান হ'ব 26, যিহেতু দশমিকত প্ৰকাশ কৰিব দিছে, এতিয়া 26 যিটো আহিছে এইটোৱে আমাৰ উত্তৰ হ'ব।
বাকি কেইটা যেহেতু একে দশমিক পদ্ধতিত প্রকাশ করা, ইয়াতে মই 8 নম্বরটো ইয়াতে লৈছোঁ। ইয়াতে দিয়া আছে সি ডি 216। এতিয়া সি আৰু ডিৰ মান আমি কেনেকৈ উলিয়াব পাৰিম? আমি আগতে পঢ়ি আহিছোঁ যে 16 ভূমিলৈকে অৰ্থাৎ 20 ভূমিলৈকে যিবোৰ আছে তাতে আমি এ বি চিৰ মানবোৰ ক'ৰ পৰা আৰম্ভ কৰিছোঁ, ইয়াৰ মান 10, বি 11, সি 12, ডি 13, এনেকৈ পৰ্যায়ক্ৰমে বাঢ়ি গৈছে 20 ভূমিলৈকে। আৰু 26 ভূমিৰ পৰা কি হয়, এইখিনি হ'ল 16 ভূমিৰ ক্ষেত্ৰত আমি এইটো ব্যৱহাৰ কৰিব পাৰোঁ। আপ টু 20লৈকে আমি ইয়াৰ মান বি 10, 11, 12, 13ৰ পৰা আৰম্ভ কৰোঁ। আৰু 26 ভূমি যিটো আছে সেইটো আমি এ বিৰ মান 0ৰ পৰা আৰম্ভ কৰোঁ। 26 ভূমিৰ ক্ষেত্ৰত আকৌ বেলেগ, 26 ভূমিৰ পৰা এইটো চেঞ্জ হৈ যায়, ইয়াৰ মান 0ৰ পৰা আৰম্ভ হ'ব, বি 1 এনেকৈ। ইয়াতে যিহেতু 16 ভূমি দি আছে গতিকে আমি ইয়াৰ মান 10, বিৰ মান 11, চি 12 আৰু ডি 13 এনেকৈ ব্যৱহাৰ কৰিম। ইয়াতে চি ডি 216 দিয়া আছে, চি ডি ইয়াতে চিৰ মান হ'ব 12, চিৰ মান কিমান হ'ব 12, অৰ্থাৎ চি ডি 216 কোনো আছে চি, ইয়াৰ লগত আমি 16 গুণ কৰিম, ডি ইনটু 16 প্লাছ 2 ইনটু 16, ভূমিটো আমি সবকেইটা অংকৰ লগত পৰ্যায়ক্ৰমে পূৰণ কৰি যাম। আৰু ঘাটকেইটা বাওঁফালৰ পৰা সোঁফালৰ পৰা বাওঁফালে লাহে লাহে বাঢ়ি আহিব, 0, 1, 2, অৰ্থাৎ ইয়াতে চিৰ মান হ'ব 12, 12 ইনটু 16 স্কুৱেৰ, প্লাছ ডি, ডিৰ মান 13 আছে, ইনটু 16 টু দি পাৱাৰ 1, প্লাছ 2 ইনটু 16 টু দি পাৱাৰ 0। এতিয়া এইখিনি গুণ কৰিলে হৈ যাব 12 ইনটু 16 স্কুৱেৰ, 12 ইনটু 16 স্কুৱেৰ, 12 ইনটু 256, 16 স্কুৱেৰ, 13 ইনটু 16 কিমান আহিব ইয়াতে 208, প্লাছ 2 ইনটু 16 টু দি পাৱাৰ 0, ইয়াতে 16 টু দি পাৱাৰ 0 যিহেতু 1 গতিকে ইয়াতে আহিব 2। আৰু এইখিনি যোগ কৰিলে মানটো আহিব 3282, এনেকৈ কৰিলে হয়। ভূমিত দ্বৈত সংখ্যা লিখিব লাগে, তেনেহ'লে সেইটো আমি অনৰ দ্বৈত সংখ্যা 3 ভূমিত কি হ'ব, 3 ভূমিত কৰিলে যিহেতু অনক 3ৰে ভাগ নাযায় গতিকে ইয়াৰ মান হ'ব 0, 0, 1 বা 1, আমি ইয়াতে 3 লিখিব পাৰোঁ ডাইৰেক্ট। 2ৰ দ্বৈত সংখ্যা 3 ভূমিত কি হ'ব, যিহেতু এইটো 3ৰে ভাগ নাযায় গতিকে 0, 0, 2, 3। তাৰপিছত 3ৰ 3 ভূমিত দ্বৈত সংখ্যা হ'ব, যিহেতু আমি 3ক 3ৰে ভাগ কৰিব পাৰোঁ, গতিকে 3ক 3ৰে ভাগ কৰিব পাৰোঁ যিহেতু 1 বাকী 0, গতিকে ইয়াৰ দ্বৈত সংখ্যা হ'ব 10। 4ৰ দ্বৈত সংখ্যা 3 ভূমিত কি হ'ব, আমি 4ক আমি 3ৰে ভাগ কৰিব পাৰোঁ, 3, 1 বাকী 0, বাকী চৰি 0 নহয় কি হ'ব ইয়াতে 1, অৰ্থাৎ 11। 4ৰ 3 ভূমিত দ্বৈত সংখ্যা হ'ব 11, এনেকৈ বাহিৰ কৰিলে হৈ যাব। ইয়াতে দ্বৈত সংখ্যাংকত প্ৰকাশ কৰিব লাগে আকৌ, কিন্তু এইটো অলপ বেলেগ। প্ৰথম নাম্বাৰটো দিয়া আছে 12 3 3 ভূমিত দিয়া আছে, এইটোক আমি প্ৰথমতে 3 ভূমিত বিস্তাৰ কৰিব লাগিব, 1 ইনটু 3 প্লাছ 2 ইনটু 3 আৰু 3ৰ ঘাত 0, 1, অৰ্থাৎ 3 প্লাছ 2 5, যিহেতু এইটো দ্বৈত সংখ্যাত প্ৰকাশ কৰিব দিছে, এইটো 5 মানটো যিটো আহিল এইটো 10.10 ভূমিত আহি গ'ল। এতিয়া 5ক আকৌ দ্বৈত সংখ্যাত প্ৰকাশ কৰিব হ'লে 5ক আকৌ কিৰে ভাগ কৰিব লাগিব, 2ৰে ভাগ কৰিব লাগিব, বাকী 1, 2, 1, 0, অৰ্থাৎ 101, ইয়াৰ মানটো হ'ব 1012, এনেকৈ কৰিলে হ'ল, বাকীকেইটাও ছেম। 6 নম্বৰটো দিয়া আছে ঊৰ্ধ্বক্ৰমত সজোৱা, অৰ্থাৎ সৰুৰ পৰা আমাৰ ডাঙৰলৈ সজাব লাগে। ইয়াতে 3টা দিয়া আছে দ্বৈত সংখ্যা, প্ৰথমটো, দ্বিতীয়টো আৰু তৃতীয়টো, 3টা দিয়া আছে। ইয়াতে কোনটো ডাঙৰ আৰু কোনটো সৰু আমাক বাহিৰ কৰিব লাগে, গতিকে সৰু ডাঙৰ আমি কেনেকৈ বুজিম, এইটো 2ৰ ভূমিত বিস্তাৰ কৰি দশমিকত মান বাহিৰ কৰি, যেনেকুৱা 1, 1, 1, 0, 1, আমি 2ৰ ভূমিত বিস্তাৰ কৰি ইয়াৰ কিবা এটা মান পাম। ইয়াতে এইটোকো আমি 2ৰ ভূমিত বিস্তাৰ কৰি ইয়াতে কিবা এটা মান পাম, এইটোতো কিবা এটা মান পাম, যিটো মান ডাঙৰ হ'ব, যিটো মান সৰু হ'ব এইটো আমি প্ৰথমতে লিখিম এইটো, আৰু যিটো মান ডাঙৰ হ'ব এইটো একেবাৰে লাষ্টত থাকিব, অৰ্থাৎ ঊৰ্ধ্বক্ৰমত সজোৱা মানে সৰুৰ পৰা ডাঙৰলৈ সজোৱা।